জয়হিন্দ ষ্টুডেণ্টছ, আজিৰ ক্লাছত আমি ক্লাছ নাইনৰ গণিতৰ দুটা চলকৰ ৰহি সমীকৰণৰ আজি 4.1 কুৱেশ্যন চলো চাম। বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ, ৱেলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি, এণ্ড লেটছ ষ্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। প্ৰথম কুৱেশ্যনটো চাব, এখন টোকা এখন টোকা বহী, তাৰমানে আপুনি যি কপি ৰহি কপি বস্তু নহয় যাৰ কামটো তাক টোকা বহী বুলি কয়। এখন টোকা বহীৰ দাম এটা কলমৰ দাম দুগুণ, ঠিক আছে? তো এই তাৰমানে আপোনাৰ বহীটো আছে তাৰে দাম কি কৈছে, কলমৰ দামৰ দুগুণ হয়, ঠিক আছে? আৰু এই যুক্তিটো প্ৰকাশ হোৱাকৈ এটা চলযুত এটা ৰৈখিক সমীকৰণ গঠন কৰা, তাৰমানে এটা আমাক ৰৈখিক সমীকৰণ গঠন কৰিব দিছে, ঠিক আছে? ইয়াতে আমাৰ হিন্দ দি আছে, ইয়াত এখন টকা বহীৰ দাম আমি কি ধৰিব লাগিব, 1 টকা। গতিকে চাব, এইটো আমি কেনেকৈ চল্ভ কৰিম, ঠিক আছে? প্ৰথমতে আমি কি ধৰিম, যে ধৰা হ'ল আপোনাৰ টকা বহীৰ দাম কিমান, 1 টকা, ঠিক আছে? তো চাব, ধৰা হ'ল, ঠিক আছে, এখন টোকাৰ বহী মূল্য কিমান, এখন টোকা বহী মূল্য হ'ল কিমান, 1 টকা, অ'কে? আকৌ আমি কি ধৰিম, কলমৰ, ঠিক আছে, আৰু এটা কলমৰ মূল্য হ'ল কিমান, 2 টকা, ঠিক আছে? এখন টোকা বহীৰ মূল্য ধৰিলোঁ আমি 1 টকা, আৰু এটা কলমৰ মূল্য ধৰিলোঁ 2 টকা। এতিয়া চাব প্ৰশ্ন মতে, প্ৰশ্ন মতে এখন টোকা বহীৰ দাম, এখন টোকা বহীৰ দাম কিমান, এটা কলমৰ এটা কলমৰ দামৰ দুগুণ হয়, ঠিক আছে, দামৰ দুগুণ হয়, এইটো হৈছে আমাৰ প্ৰশ্ন মতে, ঠিক আছে? গতিকে আমি কি লিখিব পাৰোঁ, এটা টোকা বহীৰ দাম, ঠিক আছে, এখন টোকা বহীৰ দাম সমান কিমান হ'ব লাগিব, 2 পূৰণ এটা কলমৰ দাম, ঠিক আছে, এটা কলমৰ দাম, অ'কে, এইটো দাম। গতিকে আমাৰ টোকা বহীৰ দাম কি বুলি ধৰিছিলোঁ, 1 বুলি ধৰিছিলোঁ, সমান 2 পূৰণ, ঠিক আছে, আৰু কলমৰ দাম আমি কি ধৰিছিলোঁ, 2, অ'কে, গতিকে কি হ'ব, 1 = 2 পূৰণ y, তাৰমানে ইয়াক আমি কি হিচাপে লিখিব পাৰোঁ, 1 = 2y বুলি, হয়নে? গতিকে আমাৰ সমীকৰণটো কি হ'ব, এই 2y টো এইফালে আহিলে কি হ'ব, মাইনাছ হ'ব, আৰু এইফালে কি হৈ যাব, সমান 0, অ'কে? তো আমাৰ ইকুৱেশ্যনটো হ'ব, ৰৈখিক সমীকৰণটো কি হ'ব, 1 - 2y = 0, ঠিক আছে, এইটোৱে হ'ল আমাৰ ৰৈখিক সমীকৰণ, অ'কে? গতিকে এইটো মাইনাছৰ তলত দি দিম, গতিকে প্ৰদত্ত উক্তিটোৰ বাবে দুটা চলকযুক্ত ৰৈখিক সমীকৰণটো হ'ব 1 - 2y = 0, ঠিক আছে, এইটো হ'ল আমাৰ আনচাৰ, ক্লিয়াৰ? বুজি পাইছে বস্তুটো, একেবাৰে সহজ হয়। ফাৰ্ষ্ট আমি ধৰি ল'ম যে টোকা বহীৰ দাম কিমান, 1 টকা, আৰু কলমৰ দাম কিমান, 2 টকা। তাৰপিছত আমাৰ প্ৰশ্নমতে যি দিয়া আছে সেইটো বস্তু লিখি দিলোঁ, যে এখন টোকা বহীৰ দাম আমাৰ এটা কলমৰ দামৰ দুগুণ হয়, ঠিক আছে, এতিয়া আমাৰ এখন টোকা বহীৰ দাম সমান কি হ'ব, 2 পূৰণ এটা কলমৰ দাম, এই টোকা বহী আমি কিমান ধৰিছিলোঁ, 1, গতিকে 1 = 2 * y হ'ব, কাৰণ কলমৰ দাম 2 হয়, অ'কে? গতিকে পূৰণ চিন গোটাই দিলোঁ, 1 = 2y হ'ল, অৰ্থাৎ 2y যেতিয়া এইফালে আহিব কি হ'ব, 1 - 2y, অ'কে, সেইফালে কি হৈ যাব, 0 হৈ যাব, ঠিক আছে, গতিকে 1 - 2y আমাৰ ৰৈখিক সমীকৰণটো হ'ব, ঠিক আছে? নেক্সট কুৱেশ্যনটো চাওঁ, আমাৰ ৰৈখিক সমীকৰণটো সমীকৰণ মিলা, ax + by = 0, ঠিক আছে, ax + by = 0, আৰিত প্ৰকাশ কৰা আৰু প্ৰতি ক্ষেত্ৰতে এ বি আৰু চি ৰে, ঠিক আছে, উল্লেখ কৰা, এইটো চি এটা হ'ব, গতিকে এ বি আৰু চি ৰে উল্লেখ কৰিব দিছে, তাৰমানে সিহঁতৰ মানবিলাক উল্লেখ কৰিব দিছে, ঠিক আছে? তো 2x + 3y = 9.35 bar, এইটো বাৰ বুলি কোৱা হয়, অ'কে? তো এইটো চাব মই কেনেকৈ কৰিম, এতিয়া আমাৰ যে আছে 2x + 3y = 9.35 bar, এতিয়া আমি এইটো কেনেকৈ লিখিম চাব, ঠিক আছে, 2x + 3y = 9.35 bar, অ'কে, এইটো আছে আমাৰ সমীকৰণ, ঠিক আছে? এতিয়া চাওক ইয়াক মই কি কৰিম, ax + by + c মানে ফৰ্মত আনিম, আহি আনিম, ঠিক আছে, 2x + 3y - এই 9.35 যে আছে এইফালে আহিলে কি হ'ব, মাইনাছ হৈ যাব, কাৰণ এইফালে কি আছে, প্লাছত আছে, ঠিক আছে, গতিকে -9.35 bar সমান কি হৈ যাব, এইফালে 0, এইফালে একো নাই, গতিকে 0 বহালোঁ, ঠিক আছে? এতিয়া চাব মই এইটো আৰু একবাৰ ধুনীয়াকৈ লিখি দিওঁ, 2x + 3y, আমাৰ আৰ্হিটো কি আছে, প্লাছ প্লাছ আছে, হয়নে, প্লাছ চি, এইটোতো মাইনাছ আছে, হয়নে, গতিকে সেইকাৰণে এইটো কি কৰিম, মই প্লাছ দি পেলাই এফালে মাইনাছটো মই ব্ৰেকেটৰ ভিতৰত দি দিম, ঠিক আছে, তো 9.35 bar মই ব্ৰেকেটৰ ভিতৰত দিলোঁ মাইনাছত, সমান কি হ'ল, 0, ঠিক আছে, এতিয়া আমাৰ এইটো বস্তু ax + by + c ফৰ্মত আহি গ'ল, অ'কে?
তো এ এক্স প্লাস বি ৱাই প্লাস সি ইকুয়াল টু জিৰ' আৰিত আনি গলো হা গতিকে যেতিয়া এতিয়া মই এইটো যদি এ এক্স প্লাস বি ৱাই প্লাস সি ফৰ্মত যদি আৰিত মই যদি তুলনা কৰিব যাওঁ তেনেহ'লে এ মানে কি হ'ব এইটো হ'ব এ এক্স প্লাস বি ৱাই প্লাস টু জিৰ' এইটো চাব এ মানে কি হ'ব দুই হ'ব আৰু এক্স আছে বি মানে কি হ'ব তিনি হ'ব চি মানে কি হ'ব মাইনাচ নাইন পইণ্ট থ্ৰী ফাইভ বাৰ অ'কে গতিকে এতিয়া মই এ ৰ মান কিমান পাম দুই পাম বিৰ মান তিনি পাম চিৰ মান কিমান পাম মাইনাচ নাইন পইণ্ট থ্ৰী ফাইভ বাৰ বুজি পাইছে বস্তুটো এইটো বস্তু মই বুজাবৰ কাৰণে এনেকৈ গোল গোল কৰি বুজাই দিছোঁ এইটো লিখিব নালাগে অ'কে গতিকে মই এতিয়া এডাপ্ট কৰি দি আছোঁ বস্তুটো বুজাই দিছোঁ যে কেনেকৈ হ'ল এইটো বস্তু হা এ বি চি অ'কে এ বি চি ইয়াতে আমি এইটো ধ্ৰুৱক বুলি ক'ম আৰু এক্সট্ৰা এইবিলাক ইয়াতে আমাৰ চলক বুলি ক'ম ঠিক আছে এতিয়া চাব যদি এক্স ৱাই দুটা চলক আছে সেইকাৰণে আমাৰ লেচনৰ নামটো কি আছে দুটা চলকযুক্ত প্ৰতি সমীকৰণ হয়নে অ'কে এতিয়া আমি ইয়াতে চাম গতিকে ইয়াতে গতিকে ইয়াত এ সমান দুই ঠিক আছে বি সমান তিনি আৰু চি সমান কিমান হ'ব মাইনাচ নাইন পইণ্ট থ্ৰী ফাইভ বাৰ অ'কে মাইনাচ নাইন পইণ্ট থ্ৰী ফাইভ বাৰ অ'কে দিছ ইজ দ্য আনচাৰ এ মানে দুই হ'ব বি মানে তিনি হ'ব চি মানে হ'ব কিমান মাইনাচ নাইন পইণ্ট থ্ৰী ফাইভ বাৰ অ'কে এতিয়া আমি দুই নম্বৰটো চাওঁ ইয়াৰে এক্স মাইনাচ ৱাই বাই ফাইভ মাইনাচ টেন সমান জিৰ' হা ইজ ইকুৱেল টু জিৰ' এতিয়া এইটোক মই চাব ফাৰ্ষ্ট মই এইটো এটা কি বুলি কয় এতিয়া মই এ বি চিটো ওলাব লাগে হয়নে এইটো আমাৰ চাব এক্স মাইনাচ ৱাই বাই ফাইভ মাইনাচ টেন সমান জিৰ' এইটোক মই কি কৰিম এ এক্স ঠিক আছে ইয়াতে এ মান একো নাই গতিকে মই ইয়াতে কি লিখিব পাৰোঁ ওৱান লিখিব পাৰোঁ হয়নে ইয়াতে মই দি দিলোঁ ওৱান এক্স প্লাছ বি মানে কি ওলাব ইয়াতে চাব ওপৰত একো নাই তাৰমানে ৱাই আছে তাৰমানে কি ওৱান আছে আৰু তলত কি আছে পাঁচ আছে গতিকে মাইনাচ ওৱান বাই ফাইভ হ'ল অ'কে আৰু এই ৱাইটো ইয়াতে থাকি যাব আকৌ মাইনাচ আছে কিন্তু মাইনাচটো মই লিখিব পাৰোঁ মই কি কৰিম প্লাছ লিখিম আৰু সেই মাইনাচটো মাইনাচ টেনটো মই ব্ৰেকেটৰ ভিতৰত দিছোঁ আৰু সমান জিৰ' কৰিম ঠিক আছে এইটো চাব এইটো মোৰ এ এক্স প্লাছ বি ৱাই প্লাছ চি ফৰ্মত আহি গৈছে নহয় এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল টু জিৰ' এইটো আদিত আহি গৈছে গতিকে এতিয়া মই লিখিব পাৰোঁ যে ইয়াত এ সমান কি হ'ব বি চৰি এ সমান হ'ব এক্স বি মানে হ'ব মাইনাচ ওৱান বাই ফাইভ আৰু চি সমান হ'ব মাইনাচ টেন ঠিক আছে এইটো হ'ল ইয়াৰে বুজি পাইছে বস্তুটো একেবাৰে ইজি হয়নে জাষ্ট মাইনাচ থাকিলে আপুনি প্লাছ লিখাই পেলাই ব্ৰেকেটৰ ভিতৰত মাইনাচ কৰি দিব সেয়ে আপুনি আৰামছে এই বেছি ওলাব পাৰিব ঠিক আছে এতিয়া আমি ইয়াৰে তিনি নম্বৰটো চাওঁ মাইনাচ টু এক্স প্লাছ থ্ৰী ৱাই ইকুৱেল টু চিক্স এইটো আমাৰ সমীকৰণটো আছে এই মাইনাচ টু এক্সটো মই সেনেকৈ লিখিলোঁ প্লাছ থ্ৰী ৱাই সেনেকৈ লিখিলোঁ এই প্লাছ চিক্সটো মাইনাচ চিক্স হৈ যাব সেইটো কি হ'ব জিৰ' হৈ যাব এতিয়া চাব আপোনাৰ বস্তুটো আপোনাৰ এ মানে কি হৈ যাব মাইনাচ দুই হ'ব ঠিক আছে মাইনাচ টু এক্স প্লাছ থ্ৰী ৱাই এইটো প্লাছ কৰি দিলোঁ আৰু এই ব্ৰেকেটৰ ভিতৰত কি হৈ যাব মাইনাচ চিক্সটো ব্ৰেকেটৰ ভিতৰত আহি যাব কাৰণ মই ফৰ্মটো কি আছে এ এক্স প্লাছ বি ৱাই প্লাছ চি তাৰমানে মাজতে প্লাছ প্লাছ হ'ব লাগে ঠিক আছে গতিকে এইটো বস্তু মই এ এক্স প্লাছ বি ৱাই প্লাছ চি ফৰ্মত আহি গৈছোঁ হা এতিয়া আমাৰ এ সমান কিমান হ'ব মাইনাচ টু হ'ব বি মানে তিনি হ'ব আৰু চি মানে কিমান হ'ব মাইনাচ চিক্স অ'কে তো দিছ ইজ দ্য আনচাৰ একেবাৰে ইজি হয় হা এতিয়া আমি নেক্সটটো চাওঁ এতিয়া আমাৰ নেক্সট আছে আমাৰ চাৰি নম্বৰটো এক্স ইকুৱেল টু থ্ৰী ৱাই গতিকে এই এক্স ইকুৱেল টু থ্ৰী ৱাইটো মই কি কৰিম এক্স এ প্লাছ থ্ৰী ৱাই টু এইফালে আহিলে মাইনাচ থ্ৰী ৱাই হ'ব ঠিক আছে আৰু চি আমাৰ নাইয়ে ইয়াতে বস্তুটো মন কৰিছেনে ইয়াতে চি বস্তুটো নাই গতিকে মই কি কৰিলোঁ এইটো এটা জিৰ' লিখিছিলোঁ নিজৰ ফালৰ পৰা সমান ইকুৱেলটো কি কৰিলোঁ কাৰণ মই এইটো বস্তু আকৌ কি কৰিব লাগে এ এক্স প্লাছ বি ৱাই প্লাছ থ্ৰী পাব লাগে চি যিহেতু ধ্ৰুৱকটো নাই গতিকে মই নিজৰ ফালৰ পৰা জিৰ' দিব পাৰোঁ হয়নে নহয় গতিকে সেইকাৰণে মই নিজৰ ফালৰ পৰা জিৰ' দি দিলোঁ এই চাব এক্সৰ আগত একো নাই এক্স কিবা এক আছে হয়নে সেইকাৰণে মই ওৱান বিচাৰি দিছোঁ ওৱান এক্স মাইনাচ টু ইয়াতে মই প্লাছ দিব লাগিব গতিকে ব্ৰেকেটৰ ভিতৰত কি দিম মই মাইনাচ থ্ৰী দিম অ'কে মাইনাচ থ্ৰী ৱাই প্লাছ জিৰ' ইকুৱেল টু জিৰ' ঠিক আছে ওৱান এক্স প্লাছ এই মাইনাচ থ্ৰীটো ব্ৰেকেটৰ ভিতৰত দিছোঁ আৰু ৱাই দিছোঁ ঠিক আছে এইটোতো এইটোতো বেলেগ হোৱা নাই প্লাছ মাইনাচ কি হয় মাইনাচ থ্ৰী আৰু মাইনাচ থ্ৰী ৱাই গতিকে মিলি আছে বস্তুটো আৰু প্লাছ জিৰ'টো দি দিছোঁ একোতো পৰিৱৰ্তন অনা নাই গতিকে মোৰ এতিয়া লিখিব পাৰোঁ যে এতিয়া ইয়াত আমাৰ এ সমান এক হ'ব এইটো বস্তু আকৌ আপোনাৰ বি মানে কি হ'ব বি সমান মাইনাচ তিনি হ'ব আৰু চি মানে গতিকে দিছ ইজ দ্য আনচাৰ অ'কে এতিয়া আমি চাৰি নম্বৰ পাঁচ নম্বৰটো চাওঁ ইয়াৰে টু এক্স ইকুৱেল টু মাইনাচ ফাইভ ৱাই ঠিক আছে এই টু এক্স সমান এই মাইনাচ ফাইভ ৱাই এইফালে আহিলে কি হ'ব প্লাছ ফাইভ ৱাই হ'ব হ'বনে আৰু চি বস্তুটো আকৌ দিয়া নাই গতিকে মই চি দৰে চি দি মই জিৰ' দি দিম
প্লাস জিরো সমান জিরো, গতিকে এটা সব আপনার সব বস্তু প্লাসতে আছে, গতিকে মানে একটু বেলেগ করব নালাগে। হ্যাঁ গতিকে ইয়াত মানে ডাইরেক্টলি লিখতে পারবো যে প্লাস টু সমান দুই হব, বি মানে কি মান হব পাঁচ হব, আর সি মানে কি মান হব জিরো, কি হব জিরো, বুঝি পাইছে বস্তুটো একেবারে সহজ হয়। ঠিক আছে টান পাব নালাগে। হ্যাঁ যদি কেউ বুঝি না পায় মোক কমেন্টও জানাবো। ওকে এতিয়া আমি ছয় নম্বরটা চাওঁ। ইয়াৰে থ্রি এক্স প্লাস টু, থ্রি এক্স প্লাস টু ইকুয়াল টু জিরো, ইয়াতে চাব আপনার একশো বা একশো বস্তুটো আছে কিন্তু ওয়াই যে আছে কত কবিটো নাই, মন করেছেনে? গতিকে সেইকাৰণে মই তাতে কি কৰি দিম, জিৰ' ইণ্টু ৱাই কৰি দিম, কি কৰি দিম জিৰ' ইণ্টু ৱাই, তাৰমানে ৱাইক যেতিয়া জিৰ' দি আপুনি পূৰণ কৰিব হা তেতিয়া কি পাব, জিৰ' পাব, আৰু জিৰ' নাথাকে মিলিখিনিও কথা নাই, ইয়াতেতো পথটো নাই হয়নে? ঠিক আছে তাৰে জেগাত মই কি দিছোঁ জিৰ' ইণ্টু ৱাই, হা শূন্য কি কৰিছোঁ ৱাইটো পূৰণ কৰিছোঁ, অ'কে, আৰু প্লাছ টু সমান থাকি গৈছোঁ জিৰ' চাব এইটো বস্তু মই এ এক্স প্লাছ বি ৱাই প্লাছ চি ফৰ্মত আহি গৈছোঁ, গতিকে ইয়াত মই লিখিব পাৰোঁ এতেকে ইয়াত এই সমান কিমান হ'ব তিনি, অ'কে এই কলটো কিমান হ'ব তিনি, হা ইকুৱেল টু থ্ৰী, থ্ৰী ইকুৱেল টু জিৰ' এণ্ড থ্ৰী ইকুৱেল টু টু, অ'কে অ'কে বুজিছা, বুজি পাইছোঁ বস্তুটো, এইটো আমাৰ চাৰ দুই নম্বৰ ছয় নম্বৰটো লিখ হ'ল। এতিয়া আমি সাত নম্বৰটো চাওঁ, ইয়াৰে চলিউশ্যনটো চাব, ৱাই মাইনাছ টু ইকুৱেল টু জিৰ' হা এইটো সমীকৰণটো চাব, ইয়াতে মোৰ এক্সপৰ্টটো নাই হা, গতিকে মই এক্সপৰ্টটো নিজৰ ফালৰ পৰা ভৰাব লাগিব, বুজি পাইছেনে? সেইকাৰণে মই এক্সপৰ্টক কি কৰিম জিৰ' দি পূৰণ কৰি দিম, প্লাছ এইটো ৱাইৰ ৱাইৰ আগত একো নাই, ডেফিনেচ ৱাইট প্লাছ আছে হয়নে, আৰু মাত্ৰ ৱাই আছে ডেফিনেচ ৱাইট, ইয়াতে ওৱান আছে ওৱান ইনটু ৱাই, অ'কে যেতিয়া একো নাথাকে ডেফিনেচ আপোনাৰ তাৰে সহকটো কি হ'ব ৱাই সহকটো এক হ'ব, হা সহক মানে বুজি পাইছে না, এই ৱাইৰ লগত যি আপোনাৰ যুৱকটো থাকে তাক আমি সহক বুলি কওঁ, গতিকে ৱাইৰ সহকটো ইয়াতে ওৱান হ'ল, ঠিক আছে ইয়াতে এক্সৰ সহক কি হ'ল জিৰ' হ'ল, নাছিল কাৰণে মই জিৰ' দি পূৰণ কৰি দিছোঁ এক্সক, যাতে পূৰণ কৰিলে জিৰ'ই পাব, নিদি তাৰমানে নাই এই বস্তুটো হয়নে, গতিকে সেনেকৈ হ'ল, তো জিৰ' ইণ্টু এক্স প্লাছ ওৱান ইণ্টু ৱাই, তাৰমানে ৱাই আকৌ মাইনাছ টু আছে নহয়, তো মাইনাছ টু মই কি কৰিলোঁ সেনেকৈ আকৌ লিখি দিলোঁ যাতে সমানে থাকে, তেতিয়া মোৰ চাব বস্তুটো এ এক্স প্লাছ বি ৱাই হা প্লাছ বি ৱাই ফৰ্মত আনিব লাগিব প্লাছ চি, গতিকে প্লাছ চি কৰিলে মই এইটো মাইনাছ টু আনিব লাগিব ব্ৰেকেটৰ ভিতৰত, তেতিয়াহে মোৰ প্লাছ চি ফৰ্মটো আহিব, গতিকে এইটো হ'ল মোৰ এ এক্স প্লাছ বি ৱাই প্লাছ চি ফৰ্ম, গতিকে ইয়াত এতিয়া মই লিখিব পাৰোঁ যে ইয়াত এ সমান জিৰ' হ'ব, বি সমান ওৱান হ'ব, আৰু চি মানে কিমান হ'ব মাইনাছ টু, অ'কে এণ্ড দিছ ইজ দ্য আনচাৰ, অ'কে যে নেক্সট আমি চাওঁ আঠ নম্বৰটো, ইয়াৰে ফাইভ ইকুৱেল টু টু এক্স, আমাৰ নেক্সট কি আছে ফাইভ ইকুৱেল টু টু এক্স, অ'কে তো ইয়াতে চাব ফাইভ ইকুৱেল টু এক্স হ'লে মই এই আপোনাৰ যে টু এক্স আছে এইফালে আহিলে কি হৈ যাব মাইনাছ টু এক্স হ'ব হয়নে, গতিকে সেইকাৰণে মই কি কৰিলোঁ মাইনাছ টু এক্স কৰিলোঁ, আৰু প্লাছ ফাইভ টু প্লাছ ফাইভ সমান কি হ'ব জিৰ' বুজি পাইছেনে? ইয়াতে চাব আপোনাৰ মন ইয়াতে ৱাই পথটো নাই হা, গতিকে ৱাই পথটো মই নিজৰ ফালৰ পৰা বঢ়াব লাগিব হয়নে, সেইটো মাইনাছ টু এক্স প্লাছ জিৰ' ইণ্টু কি কৰিম মই ৱাই কৰিম, কাৰণ ৱাই পথটো নাই নহয় সেইকাৰণে হা, আকৌ প্লাছ ফাইভ ইকুৱেলটো কি কৰিম জিৰ' এতিয়া চাব, গতিকে এতিয়া মই লিখিম যে ইয়াত এই সমান কিমান মাইনাছ টু হ'ব, বি মানে হ'ব জিৰ' আৰু চি মানে কিমান হ'ব পাঁচ, ঠিক আছে গতিকে এইটো হ'ল মোৰ এ বি আৰু চিৰ মান, ঠিক আছে গতিকে মই কোন এইটো আঠ নম্বৰটো শেষ কৰিলোঁ, আমাৰ আজি এক্সাৰচাইজৰ তাৰমানে ফ'ৰ পইণ্ট ওৱানৰ এইটো লাষ্ট কুৱেশ্যন আছিল, ঠিক আছে বস্তুটো বুজি পাইছে আই থিংক, মই এইটো অবজাৰ্ভ কৰিছোঁ যে আপোনালোকে চাগে বুজি পাইছে কাৰণ বস্তুটো বহুত সহজ, অ'কে আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব মোৰ ভিডিঅ'কেইটা, অ'কে এক্সাম যেতিয়া ভিডিঅ'কেইটা যদি ভিডিঅ' শ্বেয়াৰ কৰিব যিমান হ'ব পাৰে নিজৰ ফ্ৰেণ্ডছৰ লগত, অ'কে এণ্ড যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে এক্সাম চেনেলটো ছাবস্ক্ৰাইব কৰিব, ঠিক আছে থেংক ইউ ফৰ ৱাচিং, জয় হিন্দ।